হয় আমাৰ ইয়াতে কুল 14টা দল আছে প্লাটুন যোনটো কয় আপোনাৰ ইয়াতে আই টি বি পিৰ এটা প্লাটুন আছে 28জন আছে তাত আপোনাৰ এছ এছ বি প্লাটুন আছে উইমেন প্লাটুন আছে আমাৰ চাব গ'লে 8জন এন চি চি কলেজেছ ষ্টুডেণ্টছ আহিছে আৰু মই নিজে ডি এছ পি প্ৰবেশ্যনাৰ অম্বৰী শৰ্মাই ইয়াতে পেৰেড কমাণ্ড কৰিম আমি যিহেতু গোটেই আমাৰ সকলো দলে বহুত কষ্ট কৰি প্ৰেক্টিছ কৰি আছে আৰু মই আশা কৰোঁ যে এই প্ৰেক্টিছটোৱে মানে ফল দিব আৰু আমি এটা ভাল এটা প্ৰগ্ৰেম এটা কৰিব পাৰিম আৰু ৰিপাব্লিক ডেত